হ্যালো গাইজ, ওয়েলকাম টু মুন্ডাস ব্লগ। সো আজি আমি এটা ড্রিংক চেলেঞ্জ কৰিব গৈছোঁ, কাৰণ এজন সাবস্ক্রাইবার বহুত দিনৰ আগত কমেন্ট কৰিছিলে ড্রিংক চেলেঞ্জ কৰিবলৈ, বাট আমি কৰাই নহৈছে আৰু এক্সামছো আহি আছে, তো সময় মিলাও নাই। তো যেনে তেনে আমি অকণমান টাইম উলিয়াই আজি কৰিব বিচাৰিছোঁ। আৰু ড্রিংক চেলেঞ্জৰ যিবিলাক নিয়ম বা আপোনাক মই ধুনীয়াকৈ বুজাই দিছোঁ, তো আপোনালোকে ব্লগটো চাই থাকিব, আপোনালোকে সব বুজি বুজি গৈ থাকিব আৰু ব্লগটো ইণ্টাৰেষ্টিঙো হ'ব। সো ইয়াত যিবিলাক কালাৰ্ছ আছে, যেনেকৈ মাহী, মাহীয়ে নিজৰ চকু বন্ধ কৰি থাকিব আৰু আমি তাইক সুধিম কি তোমাক ক্ৰেয়নছ লাগে নে স্কেচ পেনচ লাগে নে ব্ৰাছ পেনচ লাগে নে, তাইক আমি সুধিব দিম। তাই যদি কয় ক্ৰেয়নছ, তো তাই চকু বন্ধ কৰি ক্ৰেয়নছ এনেকৈ কয় তিনিটা এফিৰ চাৰিটামান তাই চইচ কৰিব, খালি চাৰিটাতকৈ বেছি হ'ব নোৱাৰে কালাৰ্ছ। আৰু যদি মানে স্কেচ পেন কৰে তো সেনেকৈ চেইম মেথডত তাই বাচিব চাৰিটা নহ'লে তিনিটা। খালি ব্ৰাছ পেন তাই এনেকুৱা কেচ নাই, তো আমি কি কওঁ কি মই নিজৰ হাতখন মানে মাইনী খেলি আছে, খালি মই নিজৰ হাতখন এনেকৈ কৈ দিম আৰু মাহীয়ে ষ্টপ কৰি দিব, তো মই নিজৰ হাতখন ষ্টপ কৰি দিম। আৰু যেনেকৈ পাৰ্পল আহিলে তো মাহীয়ে পাৰ্পল কালাৰ দি নিজৰ ড্ৰয়িংটো কালাৰ কৰিব, আৰু সেনেকৈয়ে তাই তিনিটামান সেনেকৈ উঠাই ল'ব। চ' আৰু ইয়াত শ্বিটছবিলাক আছে, পাঁচটামান শ্বিটছ আছে, চ' আপোনালোকে চাই থাকক এতিয়া ব্লগটো। আৰু শ্বিটছ এনেকুৱা মানে আছে কি পাঁচটা ড্ৰয়িং আছে ন, তো ইয়াত আমি এটা কৰিব পাৰিম, ইয়াত দুটাতো হৈ যাব ন যেনে তেনে, তাৰপিছত ইয়াত আকৌ দুটা কৰিব পাৰিম, ইয়াত দুটা কৰিব পাৰিম, সেনেকৈ আমি মিলাই লওঁ। চ' গাইজ, টাইম লিমিট মানে আমি ছেট কৰা নাই তেনেকৈ, টাইম লিমিট আমি টাইমাৰ দি থৈ নিদিওঁ, বাট যোনে ফাৰ্ষ্ট কমপ্লিট কৰিব নিজৰ ড্ৰয়িং তাই জিকিব। গাইজ এতিয়া ৰক পেপাৰ চিজাৰ কৰিম, ৰক পেপাৰ চিজাৰ শ্বুট এইটো নে এইটো না মোক চাৰ্চ কৰা পাৰিম, তো মই ক্ৰেয়নছ চুজ কৰিম, কোনটো লাগে এইটো নে এইটো, ওৱান টু মোৰ দুটা হৈ গ'ল, থ্ৰী ফ'ৰ এইটো নাই চব হৈ গ'ল, খালি কৈছে দেই। অ'কে, চ' তাই কালাৰ পাইছে ৰেড, ব্লু আৰু এই দুটা চেম কালাৰ্ছ পাইছে তাই, ব্ৰাউন এণ্ড ব্ৰাউন, মই আকৌ উঠাব পাৰিম, নহয় নহয়। আৰু এইটো পাইছে তাই ব্ৰাছ পেনচ যোনে ফাৰ্ষ্টত হেক কৰিব সিয়ে আহিব, আপোনালোকে গম পাই যাব মই কি বনাইছো, মোৰ কাৰ্টুনটো একদমেই মানে নিমিলিবগৈ আৰু। আই নো বাবা
আছে অমনি কি করো আই জন্ম ইমান ধুনীয়া মমীয়া কালাৰ পালোঁ
বনিছে মোক প্ৰাইভেট। চলো পিছে বা কিবা এটা ক'লে ক'ব লাগিব হবাই। মই কি কৰিছোঁ মানে অৰেঞ্জ অৰেঞ্জ মাৰি দি দিওঁ গলা ৰখত। মই চব কালাৰ চাই ইউজ কৰিছোঁ, খালি দেখা নাই কি মই ইউজ কৰিছোঁ। মই যিটো গ্ৰীণ কৰিছোঁ বিকজ আই ডোণ্ট থিংক কি মই গ্ৰীণ আকৌ ইউজ কৰিব পাৰোঁ। আৰু চুলিখিনি মই পেঞ্চিল দি কালাৰ কৰি দিছোঁ। এণ্ড আই এম ডান। Oh my god, I got student thakye. Ready? Eta clearly moji kelo. 1 2 3 and go. So guys, winner Monita. What? Draw her got 1 and 1 point. My god. মই একচুৱেলি মানে এইটো মানিব লাগিব যে একদম ভাল হোৱা নাই, তাইৰ ড্ৰয়িংটো ভাল আছে। অ'কে, চ' থ্ৰী পইণ্টছ তাই পালে, ত' ওৱান এণ্ড ওৱান পইণ্টছ। চ' গাইজ, মই ক্ৰেয়নছটো এটাই দিলোঁ, স্কেচ পেনখিনি আনিলোঁ, মানে অকল এবাৰ কাৰণে মই ক্ৰেয়নছখিনি এটালোঁ। বিকজ কি হৈছে কি মানে চকু বন্ধ কৰিলে যি হ'লেও মানে চবেই ক্ৰেয়নছখিনি চইচ কৰি আছে, আই ডোণ্ট ন' কেনেকৈ। ত' মই এতিয়া বিচাৰিছোঁ কি আমি স্কেচ পেনৰ অকণমান অকণমান ইউজ কৰোঁ। ত' মই স্কেচ পেন বাছিলোঁ, আৰু স্কেচ পেনটো মাজত গ্লিটাৰ পেঞ্চিল আছে। মই জানো এইটো কি হ'ব, কাৰণ মই য়েল' কালাৰ কৰিছিলোঁ, ফ্লাৱাৰ পট। ফ্লাৱাৰ পট, অ'কে অ'কে, কালেক্ট দিছ ওৱান দিছ ওৱান দিছ ওৱান দিছ ওৱান অ'কে, নাইচ কালেক্ট। ক্ৰেয়নছে বহুত জলদি হৈ যায় বিকজ এইটো বহুত মানে হৈ যায় জলদি, বিকজ স্কেচ পেন আৰু ব্ৰাছ পেন বহুত টাইম লাগে কৰিবলৈ একচুৱেলি। তাই মই বহুত বেয়া বনালোঁ, বাট লুজ চুকি আছিলে কি যদি তোমাৰ জলদি হ'ব লাগিব ইয়াৰ তোমাৰ ভাল হ'ব লাগিব। ত' অফক'ৰ্চ মই জলদি কৰিলোঁ, মোৰ বেয়া হ'ল, খালি মই জলদি কৰিলোঁ, মিনচ যেইটা হয় ন মোৰ কালাৰছে নাছিলে তোমাৰ দেখুৱা, মোৰতো বেয়া হ'ল একচুৱেলি। অ' মাই গড, কি এংগলছে ইয়ে মানে লাগিছে এইটো ফ্লাৱাৰ পট, পইণ্টছ মই পাব লাগে। অ' এই ৰুলচ কি আছিলে, বেয়া হ'লে একো নাই, খালি জলদি হ'ব লাগে। এইটো ফ্লাৱাৰ পট হ'ল এইটো, হেৰি বাই ওৱান পইণ্টছ গ'ছ তুমি ন ওৱান টু পইণ্টছ ওৱান পইণ্ট টু পইণ্টছ ওৱান পইণ্টছ নাকে। আচ্ছা ঠিক আছে, এতিয়া এটা গেম খেলোঁ। বাহ, কোনটো ফুটি কাম কৰি ৰং এইটো
কোনটো লেপটপ লাগিছে নিয়ম আছিলে কি
সুন্দর টা না চাই যেন ফাঁসো করব কি বাজেটে একটা কথা কিন্তু সুন্দর টা চাব তো তাই জলি কমপ্লিট কইলে তো তো গাইস তাই যে কি গো আৰু সো পানিশমেন্ট না এবাৰ পানিশমেন্ট যদি আমি এটা মনত আহে না তোমাকে জিজ্ঞা হলে ব্লগত মই এটা পানিশমেন্ট দিব যদি ব্লগটো ভাল লাগে তাহলে লাইক কৰিব সাবস্ক্রাইব কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইবৰ লগত থকা বেল আইকনটো টিপি কেনে অল অপচনটো টিপিব সো বাই গাইস নেক্সট ব্লগত লগ পাইছ আপোনালোকক